নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'ত আমি ইকনমিট্ৰিৰ এইট পইণ্ট ওৱানৰ আঠ নম্বৰ প্ৰশ্নটো কৰিম আঠ নম্বৰ প্ৰশ্নৰ পৰা যিকেইটা প্ৰশ্ন বাকী আছে গোটেইকেইটা কৰিম আৰু ইয়াৰ আগৰকেইটা ইতিমধ্যে কৰা হৈ গৈছে আপোনালোকে যদি চোৱা নাই তেনেহ'লে চাই ল'ব পাৰিব লিংকটো মই দি দিছোঁ আৰু আঠ নম্বৰ প্ৰশ্নটো দিয়া আছে যদি থ্ৰী কট এ ইকুৱেল টু ফ'ৰ তেন্তে ওৱান মাইনাছ টেন স্কোৱাৰ এ বাই ওৱান প্লাছ টেন স্কোৱাৰ এ ইকুৱেল টু কচ স্কোৱাৰ এ মাইনাছ ছাইন স্কোৱাৰ এ হ'বনে নহয় পৰীক্ষা কৰিব দিছে আমাক এটা মান দিছে যে থ্ৰী কট এ ইকুৱেল টু ফ'ৰ বুলি এটা মান দি দিছে ইয়াৰ তাৰপিছত আমাৰ এটা সমীকৰণ দিছে এইটো হয়নে নহয় মানে দুই সমান চিনৰ দুইফালে যিকেইটা আছে সেইকেইটা সমান হয় নে নহয় আমি প্ৰমাণ কৰিব লাগে তো এই অংকটো আমি কৰিম তো প্ৰথমে আমাৰ কি দিয়া আছে দিয়া থকাটোৰ পৰা আমি উলিয়াই ল'ম দিয়া আছে যে কট এ ইকুৱেল টু ফ'ৰ থ্ৰী কট এ ইকুৱেল টু ফ'ৰ দিয়া আছে তো তাৰ পৰা আমি কটে ইকুৱেল টু থ্ৰী বাই ফ'ৰ পালোঁ কটৰ মানটো সদায় বি বাই পি হয় ত' বি বাই পি উকালোঁ ফ'ৰ বাই থ্ৰী আমি কে বুলি ধৰি ল'লোঁ আৰু ইয়াৰ পৰা আমি দুটা মান পালোঁ যে বিৰ মানটো পালোঁ ফ'ৰ কে পিৰ মানটো পালোঁ আমি থ্ৰী কে ত' পাইথাগুৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি আমি এতিয়া এইচৰ মানটো উলিয়াই ল'ম কাৰণ আমি যিকোনো টিকোনমিটি অনু অনুপাত উলিয়াবলৈ হ'লে আমাক বাহু তিনিটাৰ মানকেইটা আমাক লাগে আমাক দুটা বাহুৰ মান দিয়া আছে প্ৰশ্নটোৰ পৰা আমি পালোঁ আৰু তৃতীয় বাহুটোৰ মানটো আমি উলিয়াই ল'ম ইয়াত পি মান দিয়া আছে বি মান দিয়া আছে আৰু এইচৰ মানটো আমি পাইথাগ্ৰেছৰ সূত্ৰটো ব্যৱহাৰ কৰি উলিয়াই ল'ম পাইথাগ্ৰেছৰ উপপাদ্য এইচ স্কোৱাৰ কৰিলোঁ বি বি স্কোৱাৰ প্লাছ পি স্কোৱাৰ ইয়াত আমি বহুৱাই দিলোঁ পিৰ মানটো বহাই দিলোঁ বিৰ মানটো বহুৱাই দিলোঁ তো আমি পালোঁ যে পিৰ এইচৰ মানটো আমি ফাইভ পালোঁ ফাইভ কে পালোঁ এইটো কেনেকৈ কৰিছোঁ আপোনালোকে নিশ্চয় গম পাইছে তাৰপিছত ইয়াৰ পৰা আমাৰ প্ৰশ্নটোত কি কি অনুপাত ব্যৱহাৰ হৈছে টেন ব্যৱহাৰ হৈছে চাইন ব্যৱহাৰ হৈছে কষ্ট ব্যৱহাৰ হৈ গৈছে এই গোটেইকেইটা মানকেইটা আমি উলিয়াই ল'লোঁ টেন ই কৰিলোঁ পি বাই বি ত' আমি থ্ৰী বাই ফ'ৰ পালোঁ তাৰপিছত কচৰ মানটো বি বাই এইচ এইটো আমি পালোঁ যে ফ'ৰ বাই ফাইভ পালোঁ আৰু চাইনৰ মানটো পি বাই বি পি বাই এইচ আৰু ইয়াৰ মানটো আমি থ্ৰী বাই ফাইভ আমি এই মানকেইটা উলিয়াই ল'লোঁ এতিয়া আমি কি কৰিম যিকেইটা মান আমাক দিয়া আছিলে যিকেইটা মান আমি উলিয়াই ল'লোঁ চাইনৰ মান টেনৰ মান কচৰ মান উলিয়াই ল'লোঁ এই মানকেইটা আমি এতিয়া কাম কৰিম সমান চিহ্নৰ সুপক্ষে এবাৰ থকা যিখিনি আছিলে তাত বহাম এবাৰ বাওঁ পক্ষে যি বাওঁফালে যিখিনি আছে তাত আমি বহাম প্ৰথমে আমি প্ৰথমে আমি লেফ্ট হেণ্ড চাইডত থকাখিনি কৰিলোঁ লেফ্ট হেণ্ড চাইডত আছে যে ওৱান মাইনাছ টেন স্কোৱাৰ এ ডিভাইডেড বাই ওৱান প্লাছ টেন স্কোৱাৰ এ ত' এইটো আমাৰ টেনৰ ঠাইত আমি টেনৰ মানটো যিটো উলিয়াই লৈছিলোঁ এই টেনৰ মানটো বহুৱাইলোঁ ওৱান মাইনাছ থ্ৰী বাই ফ'ৰ হোল স্কোৱাৰ তাৰপিছত ওৱান প্লাছ থ্ৰী বাই ফ'ৰ হোল স্কোৱাৰ তাৰপিছত হ'ল স্কোৱাৰটো উঠাই দিলোঁ ওৱান মাইনাছ নাইন নাইন বাই ছিক্সটিন আৰু তলত পালোঁ ওৱান প্লাছ নাইন বাই ছিক্সটিন ত' ইয়াৰ পৰা আমি ওপৰকেইটা আমি প্ৰথমে কৰিলোঁ ওপৰকেইটা এলচিয়াম লৈ পেলাই আমি কৰিলোঁ ছিক্সটিন মাইনাছ নাইন বাই ছিক্সটিন তলত পালোঁ ছিক্সটিন প্লাছ নাইন বাই ছিক্সটিন গোটেইটো আমি কেলকুলেশ্যন কৰি পালোঁ ওপৰত পালোঁ ছেভেন বাই ছিক্সটিন তলত পালোঁ টুৱেণ্টি ফাইভ বাই ছিক্সটিন আৰু এই এতিয়া যেতিয়া হৰণ হৈ আছে এই হৰণটো আমি পূৰণ কৰিলোঁ পূৰণ কৰি দিলে কি হ'ব তলৰ সংখ্যাটো সলনি হৈ যায় ওপৰতো তললৈ গুচি যাব তলতো ওপৰলৈ গুচি আহিব ত' ছেভেন বাই ছিক্সটিন ইনটো ছিক্সটিন বাই টুৱেণ্টি ফাইভ পালোঁ ছিক্সটিন চিক্সটিন কেনচেল গ'ল ত' থাকিলে আমাৰ ছেভেন বাই ফাইভ এইটো পালোঁ আমি লেফ্ট হেণ্ড ছাইডৰ ফালে এতিয়া আকৌ ৰাইট হেণ্ড ছাইডত আমি কৰি চাওঁ ৰাইট হেণ্ড ছাইডটোত আমাৰ আছে কচ স্কোৱাৰ মাইনাছ কছ স্কোৱাৰ এ কৰিলোঁ ছাইন স্কোৱাৰ এ বুলি দিয়া মাইনাছ ছাইন স্কোৱাৰ এ দিয়া আছে ত' আমি কছৰ জেগাত আমি উলিয়াই লৈছিলোঁ যে ফাইভ বাই ফ'ৰ আছিলে বহুৱাই দিলোঁ চাইনৰ জেগাত থ্ৰী বাই ফাইভ আছিলে বহুৱাই দিলোঁ ত' আমি কছৰ মানটো পালোঁ ছিক্সটিন বাই টুৱেণ্টি ফাইভ আৰু চাইনৰ মানটো পালোঁ মাইনাছ নাইন বাই টুৱেণ্টি ফাইভ আৰু এইটো আমি এল চি এম লৈ পেলাই কৰিলোঁ আনচাৰটো পালোঁ আমি ছেভেন বাই টুৱেণ্টি ফাইভ মানে সমান চিনৰ সোঁফালে যিখিনি আছিলে সমান চিনৰ বাওঁফালেও একেকেইটাই আছে ত' লেফ্ট হেণ্ড চাইড ইকুৱেল টু ৰাইট চেণ্ড চাইড ৰাইট হেণ্ড চাইড এইটো আমাৰ প্ৰমাণ কৰা হৈ গ'ল ইয়াৰ পিছতো চাওঁ ন নম্বৰ প্ৰশ্নটো দিছে ত্ৰিভুজ এ বি চি এটা সমকোণ এ বি চি ট্ৰিভুজ এ বি চিৰ বি কোণ সমকোণ যদি টেন এ ইকুৱেল টু ওৱান বাই ৰুট থ্ৰী তেন্তে তলত দিয়া মানবিলাক উলিওৱা আমাক দুটা প্ৰশ্ন দিছে চাইন এ কচ চি প্লাছ কচ এ চাইন চি তাৰপিছত দিছে এটা দুই নম্বৰটো দিছে যে কচ এ চাই কচ চি মাইনাছ চাইন এ চাইন চি ত' ইয়াৰ কাৰণে আমাৰ প্ৰথমে প্ৰশ্নটো যি আছে এ বি চি টি বুজ এই টিবুজটো আমি বনাই ল'লোঁ দিয়া আছে এ বি চি এটা সমকৰি টিউবুজ আৰু বি কোনটো আমাক দিয়া আছে নাইণ্টি টিকেটটো আমি ধুনীয়াকৈ টিউবুজটো আঁকি ল'লোঁ তাৰপিছত আৰু এটা দিয়া আছিলে যে টেন এ ইকুৱেল টু ওৱান বাই ৰুট থ্ৰী ত' টেনৰ মানৰ পৰা আমি উলিয়াই ল'লোঁ টেন ইকুৱেল টু হয় পি বাই বি পি মানে ইয়াত পি এ টিবুজটোৰ পৰা আমি পি কোনডাল পালোঁ বি চিডাল আমাৰ পি আৰু বি টো পালোঁ এ বিডাল ত' এই দুটা মান বহুৱাই ল'লোঁ তাৰপিছত ওৱান বাই ৰুট থ্ৰী পালোঁ এইটো আমি কে বুলি ধৰিলোঁ তো আমি বি চি মানটো পালোঁ কে আৰু এ বিৰ মানটো পালোঁ ৰুট থ্ৰী কে আমি দুডাল বাহুৰ মান পালোঁ আমি তিনি নম্বৰ বাহুডাল আমি পাইথাগুড়াছৰ সূত্ৰ ব্যৱহাৰ কৰি উলিয়াই ল'ম পাইথাগুড়াছৰ সূত্ৰটো ব্যৱহাৰ কৰিলোঁ আমি ইয়াৰ পৰা এ চি মানটো উলিয়াম এ চি মানটো আমি পালোঁ যে ফ'ৰ কে স্কোৱাৰ আছিলে এ চি স্কোৱাৰ ইকুৱেল টু এ চি ইকুৱেল টু টু কে পালোঁ এইটো নিশ্চয় আপোনালোকে কৰিব পাৰিবই তাৰপিছত আমি কি কৰিলোঁ তিনিটা বাহুৰ মানটো পাই গ'লোঁ এতিয়া প্ৰশ্নটোত আমাক কি কি অনুপাত দিছে চাইনৰ আছে কচৰ চাইনে তাৰপিছত কচ এ ছাইন চি কচ চি তো ইয়াৰ মানকেইটা আমি বহুৱাই ল'ম মানে প্ৰথমে আমি চাইনৰ মান উলিয়াম চাইন এ কোনটো সাপেক্ষে কৰি তাৰপিছত আকৌ চাইন উলিয়াম আমি চি কোনটো সাপেক্ষে কৰি তো দি তাৰপৰা কি হ'ব অনুপাতকেইটা পি আৰু বি যিকেইডাল আমি ধৰিছিলোঁ এইকেইটা অকণমান সাল সলনি হৈ যাব ত' চাইন এৰ কাৰণে আমি পালোঁ ওৱান বাই টু তাৰপিছত কচ এৰ কাৰণে পালোঁ ৰুট থ্ৰী বাই টু তাৰপিছত চাইন চিৰ কাৰণে পালোঁ ৰুট থ্ৰী বাই টু আৰু কচ চিৰ কাৰণে পালোঁ ওৱান বাই টু এইটো আমি যিটো কোন দিছে সেই কোনটো সাপেক্ষে কৰি পেলাই আমি উলিয়াইছোঁ তো সেইকাৰণে ইয়াৰ মানবিলাক অকণমান বেলেগ বেলেগ হৈছে তো ইয়াৰ পিছত আমি যিকেইটা আমাৰ প্ৰশ্ন দিয়া আছিলে এক নম্বৰ প্ৰশ্নটোত ইয়াত মানবিলাক বহুৱাই দিম চাইন এৰ মানখিনি আমি বহুৱাই দিলোঁ তাৰপিছত চাইন্স কচ চিৰ মান কছ এ চাইন্সিৰ মান গোটেই মানখিনি বহুৱাই দিলোঁ তো আমি পালোঁ আনচাৰটো পালোঁ ওৱান পালোঁ ঠিক তেনেকৈ আমি দুই নম্বৰটো কৰিলোঁ দুই নম্বৰটো একেই আমি যিখিনি মান উলিয়াই লৈছোঁ গোটেই মানকেইটা আমি উলিয়াই লৈছিলোঁ তো মানকেইটা আমি ইয়াত বহুৱাইলোঁ কছ এৰ মান বহালোঁ ক' চিৰ মান বহালোঁ ছাইনেছ চাইন চি গোটেইকেইটামান আমি বহুৱাই দিলোঁ তো এইটো আমি গৈ পেলাই আঞ্চাৰটো পালোঁগৈ আমি যিহ' নিশ আপোনালোকে বুজি পাইছে কেনেধৰণে কৰা হৈছে একেবাৰে সহজ এইডোখৰ তাৰপিছত আমি দহ নম্বৰ প্ৰশ্নটো চাওঁ প্ৰশ্নটো দিয়া আছে যে টিভুচ পি কিউ আৰত এংগল কিউ সমকোণ প্ৰশ্নটো দি দিছে এটা আমাৰ ত্ৰিভুজ দি দিছে ইয়াৰ এটা কোন সমকুণ দি দিছে তাৰপিছত আমাক দি দিছে যে পি আৰ প্লাছ কিউ আৰ ক'লে টুৱেণ্টি ফাইভ দুডাল বাহুৰ প্লাছটো আমাক টুৱেণ্টি ফাইভ বুলি দি দিছে আৰু পি কিউ এডাল আন এডাল বাহু দিছে পি কিউ এই বাহুডালৰ মানটো পাঁচ চেণ্টিমিটাৰ দিছে তো আমাক এতিয়া চাইন পি কচ পি আৰু টেন পিৰ মান উলিয়াব কৈছে তো আমি প্ৰথমে কি কি দিয়া আছে উলিয়াই মানখিনি আমি লিখি ল'লোঁ দিয়া আছে ত্ৰিভুজ পি কিউ আৰ এটা সমগুণ দি থিউজ ত্ৰিভুজটো আমি আঁকি লৈছোঁ তাৰপিছত এংগল কিউ ইকুৱেল টু নাইণ্টি ডিগ্ৰী দিছে এইটো প্ৰশ্নটোত তাৰপিছত আৰু বাহুকেইটাৰ মান দিছে যে পি কিউ যোনডাল বাহু আমাৰ পি কিউ বাহুডাল মানটো দিয়া আছে আমি ফাইভ চেণ্টিমিটাৰ লিখিলোঁ আৰু কিউ আৰ প্লাছ পি আৰ এই দুডাল বাহু যোগ কৰি পেলাই আমাক মানটো দিছে টুৱেণ্টি ফাইভ ত' ইয়াৰ পৰা আমি যিকোনো এটা মান উলিয়াই ল'ম যদি আমি পি আৰৰ মানটো উলিয়াওঁ তেতিয়াহ'লে টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ হৈ গ'ল এতিয়া আমি পাইথাগুৰাছৰ সূত্ৰটো ব্যৱহাৰ কৰিম পাইথাগুৰাছৰ সূত্ৰটোৰ মতে এইচ স্কোৱাৰ ইকুৱেল টু বি স্কোৱাৰ প্লাছ পি স্কোৱাৰ ত' তাত আমি মানবিলাক বহুৱাই গৈছোঁ পি আৰৰ মান বহুৱাই দিলোঁ তাৰপিছত পি কিউ মানটো পাছত ফাইভ ডি আছিলে এইটো বহুৱাই দিলোঁ তাৰপিছত কিউ আৰৰ মানটো নাই তো এইটো আমি উলিয়াই ল'ম এইটো আমাৰ প্ৰথম থকা এ মাইনাছ বি হোল স্কোৱাৰ যিটো ফৰ্মুলা আছিলে সেই ফৰ্মুলাটোৰ গোটেই আমি সেই ফৰ্মুলাটো ৰূপত আছে তো তাক আমি তেনেকৈ ভাঙি দিলোঁ তাৰপিছত কিউ আৰ স্কোৱাৰ কিউ আৰ স্কোৱাৰ দুইফালে আছে ত' আমি ইয়াক কেঞ্চেল কৰি দিব পাৰোঁ কেঞ্চেল কৰি দিলোঁ ত' আমি পালোঁ এইফালে যে মাইনাছ ফিফটি কিউ আৰ ইকুৱেলটো সংখ্যাখিনি সমান চিনৰ এটা ছাইডে লৈ গুচি গ'লোঁ টুৱেণ্টি ফাইভ মাইনাছ ছিক্স টুৱেণ্টি ফাইভ ত' মাইনাছ ফিফটি কিউ আৰ ইকুৱেলটো আমি দুইটা মাইনাছ কৰি দিলোঁ ত' ছিক্স হাণ্ড্ৰেড পালোঁ ত' মাইনাছ মাইনাছ কেঞ্চেল গ'ল ত' কিউ আৰ ইকুৱেলটো আমি পালোঁ ফিফটিয়ে ছিক্স হাণ্ড্ৰেডক ডিভাইড কৰিলোঁ টুৱেলভ পালোঁ ত' আমাৰ কিউ আৰৰ মানটো হ'ল টুৱেলভ চেণ্টিমিটাৰ তাৰপিছত আমি পি আৰৰ মানটো উলিয়াই ল'ব পাৰিম কাৰণ পি আৰৰ মানটো আমাৰ প্ৰশ্নটো দিয়া আছিলে আমি ধৰি লৈছিলোঁ টুৱেণ্টি ফাইভ মাইনাছ কিউ আৰ আছিলে তো ইয়াৰ পৰা আমি থাৰ্টি থাৰ্টিন চেণ্টিমিটাৰটো আমি উলিয়াই ল'লোঁ ত' আমি গোটেইকেইটা মান পালোঁ এটা মান প্ৰশ্ন দিয়া আছিলে ফাইভ চেণ্টিমিটাৰ তাৰপিছত বাকী দুডাল এডালৰ বাহু মানটো হ'ল বাৰ চেণ্টিমিটাৰ আৰু এডালৰ মানটো হ'ল তেৰ চেণ্টিমিটাৰ আমি তিনিটা বাহু মান পাই গ'লোঁ এতিয়া আমি চাইন পি কচ পি আৰু টেন পি মানটো উলিয়াম চাইন পি ইকুৱেল টু টুৱেলভ বাই থাৰ্টিন কছ পিৰ মানটো হ'ব ফাইভ বাই থাৰ্টিন আৰু টেন পি মানটো হ'ব টুৱেলভ বাই ফাইভ তো এইখিনি আছিলে আমাৰ এইট পইণ্ট ওৱানৰ অনুশীলনীৰ প্ৰশ্নসমূহ আপোনালোকে যদি আগৰবিলাক চোৱা নাই তেনেহ'লে চাই ল'ব পাৰিব লিংকটো মই দি দিছোঁ ডেছক্ৰিপশ্যনত ইয়াৰ পিছত আমি এইট পইণ্ট টুৰ প্ৰশ্নাৱলীখিনি কৰিম যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক ধন্যবাদ